কথা অৰ্চনা কলিতা, আবৃত্তি দীপিক্ষা দাস। বিষাদ মই ৰঙালী চতে কৈয়ে কৈয়ে বহাগে পালেহি, ফুলিলে ভেবেলি লতা। কৈ থাকো মানে উৰকে নপৰে, বহাগে বিহুৰে কথা। চ'ত অহা মানেই জানো বহাগ দূৰত থাকিব পাৰে। সমন্বয়, ঐক্য আৰু শান্তি কঢ়িওৱা হেঁপাহৰ বাপতিসাহোন বিহুটিলৈ বুলি মাথো অপেক্ষা প্ৰতিজন অসমীয়াৰ। পিছে চতৰ বিহুত বৰদৈচিলা মাকৰ ঘৰত নৌ পাওঁতে যেন চীনৰ অচিন আলহী হঠাৎ আহি ওলালহি, লগত লৈ এক জমৰ যন্ত্ৰণা। নবহাগৰ যৌৱনাময় মাধুৰীৰ গতিশীল যাত্ৰা শূন্যৰ গভীৰতালৈ। হাহাকাৰ সৌন্দৰ্য বিস্কিচা সেই ৰঙীন বসন্তৰ। কৃষকৰ আশা কৰা সপোন, সৌন্দৰ্যৰ কল্পনা আজি যেন ম্লান পৰি ৰৈছে ক'ৰবাত। মন উৎফুল্লিত কৰা কপৌ, কেতেকী, মাধৈ, মালতী আজি গছতে মৰহিবলৈ আৰম্ভ কৰিছে। বহাগৰ সেই শুকুলা আকাশত চান ধৰা এচপৰা কলা ডাৱৰে সেমেকাইছে বসন্তৰ উত্তাল মন্দিৰ। গাঁৱে ভূঞে শুনিবলৈ নাই চিনাকি ঢেঁকীৰ ঠেংগুলুচ ঠেংগুলুচ মাত। উদং হৈ ৰৈছে আজি আইৰ জোহাৰ। গছৰ আঁৰত লুকাই থকা সেই যে লাজুকী কুলিজনীও আজি নীৰৱে বিনাইছে। শোকতেই যেন আজি উলমি ৰৈছে ডেকা চামৰ সেই জেউতি চৰোৱা চেনেহৰ ঢোলটি। প্ৰিয়জনলৈ বুলি ববলৈ লোৱা বিহুৱানখনো আজি তাঁতৰ শালতেই থমকি ৰ'ল। লগতে জাপ খাই ৰ'ল কাপোৰৰ মাজতে নাচনীৰ সেই মুগাৰ সাজযোৰো। পিছে সময়ৰ সৈতে পুৱাই আনিছে মানুহৰ কৰুণ যন্ত্ৰণা। চৌদিশে পুঞ্জিত নীৰৱতা, উকা উকা কৰি সোণালী বিহুটিক